আজি বৰ টান কাম এটা কৰিব ল'লোঁ যিটো কাম কৰিব বুলি ভাবোঁ মানে মই কৰিমেই এনেকুৱা শইকীয়াক কৈ আছোঁ যে মই এইটো কাম কৰি মোক দৈ আনি দিয়ক জলদি মই ভাত পিঠা বনাওঁ ইয়াত ভাত পিঠা বনাবৰ কাৰণে ৰেডি কৰিলোঁ পিঠাগুড়িখিনি মই ৰাতিয়ে খুন্দি ফ্ৰিজত থৈ দিম ই তিনিটা আচলতে ভাদ মাহত জন্ম আৰু এদিনহে আছে ভাদ মাহ সেইকাৰণে ল'ৰালকে বনাই এনেকৈ আটা মথা দি পেলাই অকণমান কুহুমীয়া পানীৰে পিঠাগুড়িখিনি মই এনেকৈ মঠি ল'লোঁ আটা যেনেকৈ আমি মঠোঁ তেনেকৈ আচলতে মঠিছোঁ অকণমান কোমল হৈ যাব লাগে আৰু অলপ সময়ৰ কাৰণে মই এতিয়া ইয়াত ঢাকি থৈছোঁ এইখিনি ঢকাৰ পিছতে অকণমান এতিয়া পানীটো উতল আহিব লাগিব যিহেতু অকণমান বইল টাইপৰ হয় যে বস্তুটো সেইকাৰণে আৰু পানীখিনিতে মই অকণমান গৰ ঘি দিছোঁ আৰু কলপাতটো লাগিব ন কলপাতখিলাত থ'লে আচলতে ভাল লাগে সেইকাৰণে বাৰীলৈকে যাওঁ আৰু কলপাত লৈ আহোঁ মানে ডলা এখন আছিল তাতে মই কলপাত খিলা দিলোঁ এইফালে পানী উতলি আছে এখন চালনী লৈছোঁ চালনীখন আচলতে কোনো চাউল নাচালোঁ একো নকৰোঁ অকল মই থৈছোঁ মানে ভাত পিঠা বনাম বুলি মাজে মাজে মই বনাওঁ কিয়নো ভাদ মাহ ভাত পিঠা খাব লাগে ভাদ মাহত জন্ম হোৱা মানুহে সেইবাবে ভাবিলোঁ একদম পূৰা কামটো কৰি দিওঁ আৰু শইকীয়া মই আৰু আমাৰ ডাঙৰ ল'ৰা আমি তিনিটা যেতিয়া ভাদ মাহত জন্ম মই যোৰহাটত আহিয়ে কথাটো গম পাইছোঁ বিয়াৰ আগতে দুলীয়াজানত থাকোঁতে এইখিনি কথা মই নাজানিছিলোঁ একেই আৰু মানে কি এই কথাটো যেতিয়া মই জানিলোঁ কেনেকৈ বনাই মোৰ ঘৰত বিৰাট মন যায় কৰিবলৈ সেইকাৰণে যোৱা বছৰো মই এনেকৈ বনাইছোঁ আমি গোটেইকেইটা যেতিয়া ভাদ মাহত জন্মই সেইকাৰণে বোলো বনাই খাওঁ আৰু এয়া হৈয়ে গ'ল বনাই আৰু অকণমান চালনীখন বেলেগ এখন চালনী হ'ব লাগে সেইখন চালনী নাই যিহেতু সেইকাৰণে আৰু নিজে যি পাৰিছোঁ নিজে মানে যোগাৰ কৰি লৈছোঁ আৰু যোগাৰো হ'ব লাগে হয় নহয় মানুহ এইখিনি এতিয়া পানীত প্ৰায় দহ মিনিটমানেই উতলিব দিলোঁ যেতিয়া কোমল হৈ পিনে ফুলি যায় তেতিয়া এইটো হৈ যায় আৰু ভাত পিঠা আৰু আচলতে এইখিনি খুব ভাৱ ভক্তিৰে কৰে এইবোৰ আঠমঙলা খাবলৈ আহে যেতিয়া দৰা কইনা নতুনকৈ ঘৰলৈ যেতিয়া আহে তেতিয়া কিন্তু আঠমঙলাত মানে আঠবিধ যেতিয়া যেনেকৈ খাদ্য খুৱায় তেনেকৈ এয়া ভাত পিঠাও খুৱায় মোৰ মনত আছে মোৰ শাহু তেতিয়া আছিলে ইহঁত দুটা জন্ম হোৱাৰ আগত ডাঙৰটো জন্ম হোৱাৰ আগত তেতিয়া ভাত পিঠা দিছিল কেইমাহত দিছিলে পাহৰিলোঁ সন্তান সম্ভৱৰ মাতৃক ন মাহত নে সাত মাহত দিয়ে ভাত পিঠা মই কনফিউজ আপোনালোকে কোনোবাই জানিলে ক'ব হাঁ আৰু এয়া হৈয়ে গ'ল পৰিৱেশন কৰিলোঁ মানে অকণমান ভাত পিঠাটো ডাঙৰ ডাঙৰ হয় গোটা গোটা হয় মোৰ কিন্তু চালনীখনৰ কাৰণে ডাঙৰ ডাঙৰ নহ'লে গোটা গোটাও নহ'লে অকণমান সৰু সৰু হ'ল তথাপিও দেখিবলৈ খুব ধুনীয়া হৈছে এয়া দৈ মানে কথামতে কাম চৰকৈ মই বিচৰাটো আনি দিবলৈ যেনে তেনে চেষ্টা কৰে দৈ আনি দিলে গৰুৰ দৈ খুব ধুনীয়া কিন্তু দেই হৈ গ'ল এতিয়া ৰেডি আৰু এতিয়া গুৰ দি আৰামছে আৰু গোটেইবোৰে মিলিজুলি খাম মিলিজুলি খাম মানে আমি অকলে নাখাওঁ আৰু সকলোৱে আচলতে এই বস্তুটো খাই বৰ এটা ভালো নাপায় কিন্তু মোৰ জা ঋতুবহত বুন্দাহঁতে খুব ভাল পায় আমি গোটেইকেইটা একেলগে খালোঁ বোলো আৰু এটা ভিডিঅ' লৈ অতি সোনকালে আহিছোঁ বাই বাই